এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে দলি দেৱী। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল কাইলৈৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন, অহা 16 জুলাইত চলিত বৰ্ষৰ বিত্তীয় বাজেট উত্থাপন, কোভিড বিধি মানি অধিৱেশন অনুষ্ঠিত হ'ব বুলি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰকাশ, মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কোভিডত স্বামীহাৰা হোৱা মহিলাৰ সামাজিক আৰু আৰ্থিক নিৰাপত্তা সুনিশ্চিত কৰাৰ উদ্দেশ্যে বিধৱা সাহায্য আঁচনিৰ শুভাৰম্ভ, মুখ্যমন্ত্ৰীৰ 9খন জিলাৰ শেহতীয়া কোভিড পৰিস্থিতিৰ পৰ্যালোচনা, কঠোৰভাৱে নীতি নিৰ্দেশনা বলবৎ কৰা আৰু প্ৰতিষেধক প্ৰদান কাৰ্যসূচী ব্যাপক ৰূপায়ণত গুৰুত্ব আৰোপ, অসমৰ পঞ্চায়তৰ প্ৰতিনিধিসকলে পাবলগীয়া পাৰিতোষিকৰ বকেয়া ধনৰ মুঠ 170 কোটি টকা মুকলি আৰু ইউৰোকাপ ফুটবল প্ৰতিযোগিতাৰ ফাইনেলত আজি ইংলেণ্ড ইটালীৰ মুখামুখি। চৰকাৰী চিটা প্ৰদান কেন্দ্ৰসমূহত 18 বছৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোভিড 19 প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছো। ইয়াৰ লগতে কৰোণাৰ সংক্ৰমণৰ ক্ষেত্ৰত সকলো ধৰণৰ সাৱধানতা অৱলম্বন কৰাৰ বাবেও আমি শ্ৰোতাসকলক অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, পৰস্পৰৰ মাজত 2 গজ দূৰত্ব বৰ্তাই ৰাখক, হাত মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 01-2397-8046 অথবা 1075 আৰু হেল্পলাইন নম্বৰ 104ত ফোন কৰিব পাৰিব। পঞ্চদশ অসম বিধানসভাৰ বাজেট অধিৱেশন কাইলৈৰ পৰা দিছপুৰত আৰম্ভ হ'ব। 16 জুলাইত বিত্তমন্ত্ৰী অজন্তা নেওগে 2021-22 বিত্তীয় বৰ্ষৰ বাজেট উত্থাপন কৰিব। বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে আজি এখন সংবাদমেলত প্ৰকাশ কৰা মতে কাইলৈৰ পৰা এই অধিৱেশনৰ সময়ছোৱাত কোভিড বিধি সম্পূৰ্ণৰূপে মানি চলা হ'ব। সদস্যসকলে শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখি আসন গ্ৰহণ কৰিব। এইবাৰ প্ৰৱেশ পত্ৰসমূহ নিৰাপত্তাজনিত কাৰণতে ডিজিটেল ব্যৱস্থাৰে কৰা হৈছে বুলিও অধ্যক্ষগৰাকীয়ে জানিবলৈ দিছে। ইপিনে জনসংযোগ বিভাগে এটা বিবৃতিত প্ৰকাশ কৰা মতে কাইলৈ অধিৱেশনৰ আৰম্ভণিতে মৃত্যু প্ৰসংগ আৰু প্ৰশ্নৰ পাছত অধ্যক্ষই বিধানসভাৰ 2021 চনৰ বাজেট অধিৱেশনৰ বাবে কাৰ্যসূচী স্থিৰ কৰি কাৰ্য উপদেষ্টা সমিতিৰ প্ৰতিবেদন ঘোষণা কৰিব। ইয়াৰ পাছত অধ্যক্ষই অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনাৰ নিয়মাৱলীৰ অধীনত সদন পৰিচালনাৰ বাবে মনোনীত সভাপতিসকলৰ নাম ঘোষণা কৰিব। কাইলৈ অন্যান্য কাৰ্যসূচীৰ লগতে চৰকাৰী বিধেয়কসমূহ উত্থাপন আৰু 2021-22 বৰ্ষৰ পৰিপূৰক দাবী তথা পৰিপূৰক বিনিয়োজনসমূহৰ তালিকা উত্থাপন কৰা হ'ব। 14 আৰু 15 জুলাইত অধিৱেশনৰ চৰকাৰী কাৰ্যসূচীসমূহ চলিব। 6 আগষ্টত 2021 চনৰ অসম বিনিয়োজন বিধেয়ক উত্থাপন, বিবেচনা আৰু গৃহীতকৰণ হ'ব। 13 আগষ্টলৈকে চলিবলগীয়া অধিৱেশনৰ অন্তিম দিনা চৰকাৰী বিধেয়কসমূহ বিবেচনা, গ্ৰহণ আৰু অন্যান্য অসমাপ্ত চৰকাৰী কাৰ্যসূচীৰ পাছত অধিৱেশন সামৰা হ'ব। এই অধিৱেশনৰ কালচোৱাত 13খন বিধেয়ক উত্থাপন কৰা হ'ব বুলি প্ৰকাশ পাইছে। ইপিনে বাজেট অধিৱেশনৰ প্ৰতি লক্ষ্য ৰাখি দিছপুৰত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত কোভিডৰ ফলত স্বামীহাৰা মহিলাৰ সামাজিক আৰু আৰ্থিক নিৰাপত্তা সুনিশ্চিত কৰাৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী কোভিড 19 বিধৱা সাহায্য আঁচনিখনৰ শুভাৰম্ভ কৰে। এই আঁচনিৰ অধীনত কোভিডত স্বামীহাৰা হোৱা প্ৰতিগৰাকী মহিলালৈ মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা 2.5 লাখ টকাৰ এককালীন আৰ্থিক সাহায্য আগবঢ়োৱা হ'ব। অৱশ্যে এই আঁচনিৰ হিতাধিকাৰীসকলৰ বছৰেকীয়া আয় 5 লাখ টকাতকৈ কম হ'ব লাগিব। অনুষ্ঠানটোত মুখ্যমন্ত্ৰীয়ে কামৰূপ মহানগৰ, নলবাৰী, দৰং, বাক্সা, মৰিগাঁও, নগাঁও, গোৱালপাৰা আৰু কামৰূপ জিলাৰ মুঠ 176গৰাকী হিতাধিকাৰীক 2.5 লাখ টকাৰ 1খনকৈ চেক প্ৰদান কৰে। উল্লেখযোগ্য যে এই আঁচনিৰ অধীনত এতিয়ালৈ 883গৰাকী হিতাধিকাৰী বাছনি কৰা হৈছে। বাকী থকা হিতাধিকাৰীসকলক আঁচনিৰ ধন প্ৰদানৰ উদ্দেশ্যে ইতিমধ্যে সংশ্লিষ্ট জিলাসমূহৰ অভিভাৱক মন্ত্ৰীৰ হাতত অৱশিষ্ট চেকসমূহ প্ৰদান কৰা হৈছে। অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰীয়ে কয় যে পৰিয়ালৰ মুৰব্বীগৰাকীৰ অকাল বিয়োগে একোটা পৰিয়ালত আৰ্থিক সংকটৰ সৃষ্টি কৰে আৰু তেনে অৱস্থাত তেওঁলোকে যাতে মৰ্যাদাসহ জীৱন নিৰ্বাহ কৰিব পাৰে এই উদ্দেশ্যে আঁচনিখন গ্ৰহণ কৰা হৈছে। তেওঁ লগতে কয় যে কোভিড 19 মহামাৰীত আক্ৰান্ত অন্যান্য লোকসকলক সকাহ দিয়াৰ উদ্দেশ্যে অহা বাজেটত পৰ্যাপ্ত পুঁজি ধাৰ্য কৰাৰ বাবে বিত্তমন্ত্ৰী অজন্তা নেওগক কোৱা হৈছে। উল্লেখযোগ্য যে অনুষ্ঠানটোত ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী আৰু বিষয়া উপস্থিত আছিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি বিশ্বনাথ, ডিব্ৰুগড়, গোলাঘাট, যোৰহাট, কামৰূপ মহানগৰ, লখিমপুৰ, নগাঁও, শোণিতপুৰ আৰু শিৱসাগৰ জিলাৰ শেহতীয়া কোভিড পৰিস্থিতিৰ পৰ্যালোচনা কৰে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, জিলাকেইখনৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক আৰু অন্যান্য শীৰ্ষ বিষয়াৰ উপস্থিতিত মুখ্যমন্ত্ৰীয়ে এই সন্দৰ্ভত এখন পৰ্যালোচনা বৈঠকত মিলিত হয়। মুখ্যমন্ত্ৰী ডঃ শৰ্মাই জিলাসমূহৰ কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কঠোৰভাৱে নীতি নিৰ্দেশনাসমূহ বলবৎ কৰা আৰু প্ৰতিষেধক প্ৰদান কাৰ্যসূচী ব্যাপকভাৱে ৰূপায়ণ কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। তেওঁ লগতে জিলাসমূহৰ সীমামূৰীয়া স্থানত কঠোৰভাৱে নিৰীক্ষণ কৰিবলৈ জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিছে। কোনো লোকে যাতে অত্যন্ত জৰুৰী কাম নাথাকিলে আন্তঃজিলা যাতায়াত কৰিব নোৱাৰে সেই কথা লক্ষ্য ৰাখি বিহিত ব্যৱস্থা ল'বলৈও মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিয়ে।
এই ক্ষেত্ৰত প্ৰশাসনৰ শীৰ্ষ বিষয়াসকলক গাঁওবুঢ়াসকলৰ সহায়ত গ্ৰামাঞ্চলত সজাগতা সৃষ্টি কৰিবলৈ মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে জিলা দণ্ডাধীশসকলৰ মাজত একোটা নিৰ্দিষ্ট অঞ্চল ধাৰ্য কৰি নিৰীক্ষণ ব্যৱস্থা অধিক সক্ৰিয় কৰিবলৈও নিৰ্দেশ দিয়ে বৃহৎ সংখ্যক লোক সমবেত হোৱা অঞ্চলসমূহ চিনাক্ত কৰি যাতে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব পৰা যায় সেই উদ্দেশ্যে ড্ৰোন যোগে নিৰীক্ষণ ব্যৱস্থা আৰম্ভ কৰিবলৈও তেওঁ নিৰ্দেশ দিয়ে তদুপৰি জনসমাগম ৰোধ কৰি এই ৰোগৰ সংক্ৰমণ নিয়ন্ত্ৰণৰ বাবে চোলাইমদৰ খাতিসমূহ উচ্ছেদ কৰাৰ বাবেও মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে ৰাজ্যখনৰ 7খন জিলাত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ ঘোষণা কাৰ্যকৰী হৈ আছে মুখ্যমন্ত্ৰীয়ে কয় যে এই 7খন জিলাৰ পৰিস্থিতি নিয়ন্ত্ৰণলৈ অনাৰ বাবে সকলো ব্যৱস্থা লোৱা হৈছে জনসাধাৰণে সাৱধানতা অৱলম্বন কৰিলে ক্ৰমান্বয়ে পৰিস্থিতি উন্নত হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰে উল্লেখযোগ্য যে কালিৰ দিনটোত ৰাজ্যখনত সংক্ৰমণৰ হাৰ 1.79% হ্ৰাস পাইছে ইয়াৰ বিপৰীতে আৰোগ্যৰ হাৰ 94.86% বৃদ্ধি হৈছে চলিত মাহত অনুষ্ঠিত হ'বলগীয়া টকিঅ' অলিম্পিকত ভাৰতৰ 9-জনীয়া এটা শক্তিশালী দলে অংশগ্ৰহণ কৰিব পুৰুষৰ 52 কিলোগ্ৰাম শাখাত অমিত ফংগাল 63 কিলোগ্ৰাম শাখাত মনীষ কৌশিক 69 কিলোগ্ৰাম শাখাত বিকাশ কৃষণ 75 কিলোগ্ৰাম শাখাত আশীষ কুমাৰ আৰু 91 কিলোগ্ৰাম শাখাত সতীশ কুমাৰে অংশগ্ৰহণ কৰিব আনহাতে মহিলাৰ 51 কিলোগ্ৰাম শাখাত এম চি মেৰী কম 60 কিলোগ্ৰাম শাখাত চিমৰঞ্জিৎ কৌৰ 69 কিলোগ্ৰাম শাখাত লাভলীনা বৰগোহাঁই আৰু 75 কিলোগ্ৰাম শাখাত পূজা ৰাণীয়ে অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে অসমৰ পৰা ৰাজ্যখনক প্ৰতিনিধিত্ব কৰিবলগীয়া লাভলীনা বৰগোহাঁইক ৰাজ্য চৰকাৰে ইতিমধ্যে 7 লাখ টকাৰ অৰ্থ সাহায্য প্ৰদান কৰিছে তদুপৰি খেলুৱৈগৰাকীক উৎসাহিত কৰাৰ বাবে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ছেলফি জ'ন সৃষ্টি কৰি সকলোকে এই জ'নলৈ গৈ ফটো তুলি খেলুৱৈগৰাকীক অনুপ্ৰাণিত কৰিবলৈও ক্ৰীড়া বিভাগে আহ্বান জনাইছে টকিঅ' অলিম্পিকত ভাৰতীয় বক্সিং খেলুৱৈসকলৰ সম্ভাৱ্য প্ৰদৰ্শন সম্পৰ্কে ভাৰতীয় বক্সিং সংস্থাৰ সচিব প্ৰধান হেমন্ত কুমাৰ কলিতাই এইদৰে কয় অলিম্পিকত 24 তাৰিখৰ পৰা হ'ব লগা বক্সিং ইভেণ্টত টকিঅ' অলিম্পিকত ভাৰতৰ 9-জনীয়া বক্সিং টীম অংশগ্ৰহণ কৰিব 4গৰাকী মহিলা বক্সাৰ আৰু 5গৰাকী পুৰুষ বক্সাৰ অংশগ্ৰহণ কৰিব এইটো ইণ্ডিয়াৰ এতিয়ালৈকে অলিম্পিকত পাৰ্টিচিপেট কৰা চবতকৈ ডাঙৰ বক্সিং টীম এইবাৰৰ প্ৰস্পেক্ট আছে আমাৰ ভালে ভাৰতীয় বক্সিং ফেডাৰেশ্যনৰ ফালৰ পৰা আমি বহুত আশা কৰিছো মেৰী কম আছে টীমত আপোনালোকে ইয়াতে জানে মেৰী কমৰ ফালৰ পৰা প্ৰস্পেক্ট আছে চিমৰঞ্জিৎ কৌৰ বুলি আছে আমাৰ বক্সাৰ তাৰ লগতে আমাৰ লাভলীনা বৰগোহাঁই অসমৰ বক্সাৰ লাভলীনাৰ ওপৰত আমাৰ পূৰাই আশা আছে চবৰে মেইন বক্সাৰৰ পুৰুষৰ ক্ষেত্ৰত অমিত পাংগাল আছে ৱৰ্ল্ড নাম্বাৰ 1 ৰেংকিঙত আছে অমিত 52 কেজিত অমিতৰ পৰা আশা আছে আমাৰ মনীষ কৌশিক আছে 63 কেজিত আপোনালোকে জানে 63 কেজিত আমাৰ জীৱা থাপাও আছিলে জীৱা থাপা বিট কৰি মনীষ কৌশিকে কোৱালিফাই হৈছে মনীষৰ পৰা আমি আশা কৰো বিকাশ কিষাণ আছে আমাৰ 69 কেজি শাখাত বিকাশ কিষাণ এক্সপিৰিয়েঞ্চ বক্সাৰ এছিয়ান গেমছৰ গ'ল্ড মেডেলিষ্ট আছিলে বিকাশ কিষাণ দুবাৰকৈ তো বিকাশৰ পৰা আমি আশা কৰি আছো 75 কেজিত আশীষ কুমাৰ আছে আশীষো ভাল পাৰফৰ্মেঞ্চ আছে এতিয়া 91 কেজিত সতীশ কুমাৰ আছে সতীশেও ভাল খেলিছে আগত ভাল পাৰফৰ্মেঞ্চ দিয়া বক্সাৰ তো আটাইকেইগৰাকী বক্সাৰৰ পৰা আমি আশা কৰি আছো অহা 18 তাৰিখে আমাৰ ইটালীৰ পৰা টকিঅ'লৈ ৰাওনা হ'ব বক্সিং টীম ইণ্ডিয়ান বক্সিং টীম ইণ্ডিয়াৰ পৰা যোৱা কথা আছিলে কিন্তু ইণ্ডিয়াৰ পৰা গ'লে আকৌ কোৱাৰেণ্টাইনৰ কথা থাকে সেইকাৰণে আমি ইটালীৰ পৰা বাহিৰে বাহিৰে তাৰ পৰা পঠোৱাৰ কাৰণে ইণ্ডিয়ান অলিম্পিক এছ'চিয়েচন আৰু ভাৰতীয় বক্সিং ফেডাৰেশ্যনে আমি তাৰ পৰা পঠোৱাৰ ব্যৱস্থা কৰিছো তো আশা কৰিছো চবেই যে ভাল ফলাফল হ'ব বিশেষকৈ কমচে কম 2টা গ'ল্ড মেডেল আৰু 2টা চিলভাৰ মেডেল আমি আশা কৰিছো আৰু তাতকৈ ভালো হ'ব পাৰে আৰু গেমৰ কথা কেনেকুৱা কি হয় তো শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এআইআৰ এপ যোগেও শুনিব পাৰিব পৰৱৰ্তী বাতৰি শুনক দলি দেৱীৰ পৰা অসমৰ পঞ্চায়তৰ প্ৰতিনিধিসকলে পাবলগীয়া পাৰিতোষিকৰ বকেয়া ধন আজি বিত্ত বিভাগে মুকলি কৰি দিছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জানিবলৈ দিয়ে যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত মুঠ 170 কোটি টকা মুকলি কৰা হৈছে এই পুঁজি মুকলি কৰি দিয়াৰ ফলত 26গৰাকী জিলা পৰিষদৰ সভাপতি 26গৰাকী উপসভাপতি 420গৰাকী জিলা পৰিষদৰ সদস্য 185গৰাকী আঞ্চলিক পঞ্চায়তৰ সভাপতি 185গৰাকী উপসভাপতি 2,197গৰাকী আঞ্চলিক পঞ্চায়তৰ সদস্য 21,970গৰাকী ৱাৰ্ড মেম্বাৰ আৰু 2,197গৰাকী গাঁও পঞ্চায়তৰ সভাপতি উপকৃত হ'ব উল্লেখযোগ্য যে জিলা পৰিষদৰ সভাপতিয়ে 10,000 উপসভাপতিয়ে 7,500 সদস্যই 4,000 আঞ্চলিক পৰিষদৰ সভাপতিয়ে 7,500 উপসভাপতিয়ে 5,000 আৰু সদস্যই 3,000 টকাকৈ মাহেকীয়া পাৰিতোষিক লাভ কৰিব গাঁও পঞ্চায়তৰ সভাপতিয়ে 5,000 উপসভাপতিয়ে 3,000 আৰু সদস্যই 2,000 টকাকৈ মাহেকীয়া পাৰিতোষিক লাভ কৰিব ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ দুমাহ কাৰ্যকাল সম্পূৰ্ণ হোৱাৰ পৰিপ্ৰেক্ষিতত বিশেষ কেবিনেট বৈঠকত গ্ৰহণ কৰা সিদ্ধান্তসমূহক ৰাজ্যিক বিজেপিয়ে আদৰণি জনাইছে
বিজেপিৰ অসম প্ৰদেশৰ সভাপতি ভৱেশ কলিতাই চৰকাৰক শুভেচ্ছা জনোৱাৰ লগতে কেবিনেটৰ সিদ্ধান্তসমূহ আন্তৰিকতাৰে গ্ৰহণ কৰিছে বুলি দলৰ মুখপাত্ৰ ৰূপম গোস্বামীয়ে এটা বিবৃতিযোগে প্ৰকাশ কৰিছে। জনজাতীয় লোকৰ বাৰেৰহণীয়া ভাষা সংস্কৃতিৰ সুৰক্ষা আৰু সম্বৰ্ধনৰ হেতু সম্পূৰ্ণ স্বতন্ত্ৰ বিভাগ মুকলি কৰাৰ সিদ্ধান্ত অতি প্ৰশংসনীয় বুলি তেওঁ ব্যক্ত কৰে। আনহাতে প্ৰশাসনিক ব্যৱস্থাত বিত্তীয় অনুমোদন অধিক সৰল কৰি তোলা কাৰ্য এতিয়াৰে পৰা চৰকাৰী কাম কাজৰ গতি অধিক ক্ষিপ্ৰ কৰি তুলিব বুলি সভাপতিগৰাকীয়ে মন্তব্য কৰে। আজি বিশ্ব জনসংখ্যা দিৱস। জনসংখ্যা নিয়ন্ত্ৰণৰ গুৰুত্ব সন্দৰ্ভত জনসাধাৰণক সজাগ কৰাৰ উদ্দেশ্যে আজি বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো এই দিৱস পালন কৰা হৈছে। এই দিৱস উপলক্ষে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে কোভিড সৃষ্ট পৰিস্থিতিটো পৰিয়াল তথা দেশক আত্মনিৰ্ভৰশীল কৰি তোলাৰ উদ্দেশ্যে পৰিয়াল পৰিকল্পনা কৰিবলৈ সকলোকে আহ্বান জনাইছে। ইপিনে জনসংখ্যা সমাধান ফাউণ্ডেশ্যনৰ দৰং জিলা সমিতিয়ে আজি ৰাজ্যখনত কঠোৰ জনসংখ্যা নীতি প্ৰৱৰ্তনৰ দাবীৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ ডাকযোগে স্মাৰক পত্ৰ প্ৰেৰণ কৰে। মৰিগাঁও জিলাতো আজি এই দিৱস উপলক্ষে সংস্থাটোৰ মৰিগাঁও জিলা সমিতিয়ে হিন্দু জাগৰণ মঞ্চৰ সহযোগত এই দিৱস পালন কৰে। ইপিনে হাফলঙত আজি স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকৰ কাৰ্যালয়ত এই দিৱস উপলক্ষে আয়োজিত অনুষ্ঠানত স্বাস্থ্য বিভাগৰ বিভিন্ন বিষয়া কৰ্মচাৰী উপস্থিত থাকে। ধুবুৰী জিলাত আজি বিশ্ব জনসংখ্যা দিৱস উপলক্ষে আয়োজিত এটা অনুষ্ঠানত জিলা স্বাস্থ্য বিভাগৰ দায়িত্বত থকা অতিৰিক্ত উপায়ুক্তই এই দিৱসৰ তাৎপৰ্য ব্যাখ্যা কৰে। অনুষ্ঠানত উপস্থিত থাকি জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকে 24 জুলাইলৈকে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ উপৰি ধুবুৰী জিলাতো পৰিয়াল পৰিকল্পনাৰ বিভিন্ন উপায়সমূহ অৱলম্বনৰ বাবে পৰামৰ্শ গ্ৰহণ কৰিবলৈ আহ্বান জনায়। আনহাতে এই দিৱসৰ লগত সংগতি ৰাখি ৰাজ্যখনত আজিৰে পৰা 24 জুলাইলৈ জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে পষেকজোৰাকৈ বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই পষেকজোৰা কাৰ্যসূচীৰ অধীনত জনসাধাৰণক চৰকাৰী চিকিৎসালয়লৈ আহি পৰিয়াল পৰিকল্পনাৰ বিভিন্ন পদ্ধতিৰ বিষয়ে বুজ লোৱাৰ লগতে এনে পদ্ধতিসমূহ গ্ৰহণ কৰিবলৈ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমে আহ্বান জনাইছে। উল্লেখযোগ্য যে এই পদ্ধতিসমূহ গ্ৰহণকাৰীসকলক অতিৰিক্ত অনুপ্ৰেৰণামূলক মাননীও আগবঢ়োৱা হ'ব। কোভিডৰ বিৰুদ্ধে ৰাজ্যক সজাগ কৰাৰ উদ্দেশ্যে গোলাঘাটত আজি আৰক্ষী আৰু চি আৰ পি এফৰ উদ্যোগত এটা বিশেষ সজাগতা অভিযান চলোৱা হয়। এই অভিযানত জিলাখনৰ উপায়ুক্ত মৃগেশ নাৰায়ণ বৰুৱাৰ লগতে জিলা প্ৰশাসন আৰু আৰক্ষী প্ৰশাসনৰ ভালেকেইগৰাকী বিষয়া উপস্থিত থাকে। কোভিড-19 মহামাৰীয়ে সৃষ্টি কৰা পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত জনসাধাৰণক সজাগ কৰি তোলাৰ উদ্দেশ্যে বাক্সা জিলাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ বাৰেংগাবাৰীত আজি ডিক্সু ফাউণ্ডেশ্যনৰ উদ্যোগত মাস্ক আৰু ছেনিটাইজাৰ বিতৰণ কাৰ্যসূচী আয়োজন কৰা হয়। অনুষ্ঠানত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ডিক্সু শৰ্মা আৰু তেওঁৰ অনুৰাগীসকলে অংশগ্ৰহণ কৰে। কংগ্ৰেছ দলে দেশত পেট্ৰল, ডিজেল, ৰন্ধন গেছ আৰু অত্যাৱশ্যকীয় সামগ্ৰীসমূহৰ মূল্যবৃদ্ধিৰ ফলত জনসাধাৰণে কোভিড পৰিস্থিতিৰ মাজতে সমস্যাৰ সন্মুখীন হোৱাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডী নেতৃত্বাধীন চৰকাৰক সমালোচনা কৰিছে। দলৰ মুখপাত্ৰ তথা ৰাজ্যসভাৰ সাংসদ শক্তি সিংহ গোহিলে এটা প্ৰেছ বিবৃতিযোগে এই বিষয়ে প্ৰকাশ কৰিছে। দলে লগতে দেশখনত অৰ্থনৈতিক স্থবিৰতা আৰু পৰিয়ালৰ উপাৰ্জন হ্ৰাস পোৱাৰ বাবে চৰকাৰৰ ভুল নীতিয়েই মূল কাৰণ বুলি উল্লেখ কৰে। চলিত বছৰৰ 1 জানুৱাৰীৰ পৰা 10 জুলাইলৈ পেট্ৰল আৰু ডিজেলৰ মূল্য 71 বাৰ বৃদ্ধি কৰা হৈছে বুলি দলে অভিযোগ তোলে। লণ্ডনৰ ৱেম্বলি ষ্টেডিয়ামত আজি হ'বলগীয়া ইউৰো কাপ ফুটবল প্ৰতিযোগিতাৰ ফাইনেলত ইংলেণ্ডে ইটালীৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। ভাৰতীয় সময় অনুসৰি নিশা 12:30 বজাত ফাইনেল খেলখন আৰম্ভ হ'ব। ইতিমধ্যে ইংলেণ্ডে ডেনমাৰ্কক 2-1 গ'লত পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰাৰ বিপৰীতে ইটালীয়ে স্পেইনক পেনাল্টি শ্বুটআউটৰ সহায়ত 4-2 গ'লৰ ব্যৱধানত পৰাভূত কৰি ফাইনেলত স্থান নিশ্চিত কৰিছে। ইংলেণ্ডে ইয়াৰ পূৰ্বে 1966 চনত ৱেম্বলি ষ্টেডিয়ামত জাৰ্মানীক 4-2 গ'লত পৰাস্ত কৰি বিশ্বকাপৰ খিতাপ অৰ্জন কৰিছে। ইপিনে ইটালী একেৰাহে 33খন খেলত অপৰাজিত হৈ আছে আৰু দলটোক ইউৰো কাপ ফুটবল প্ৰতিযোগিতাৰ এটা অন্যতম শক্তিশালী দল হিচাপে পৰিগণিত হৈছে। শেষত প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। কাইলৈৰ পৰা অসম বিধানসভাৰ বাজেট অধিৱেশন। অহা 16 জুলাইত চলিত বৰ্ষৰ বিত্তীয় বাজেট উত্থাপন। কোভিড বিধি মানি অধিৱেশন অনুষ্ঠিত হ'ব বুলি বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ প্ৰকাশ। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কোভিডত স্বামীহাৰা হোৱা মহিলাৰ সামাজিক আৰু আৰ্থিক নিৰাপত্তা সুনিশ্চিত কৰাৰ উদ্দেশ্যে বিধৱা সাহায্য আঁচনিৰ শুভাৰম্ভ। মুখ্যমন্ত্ৰী 9খন জিলাৰ শেহতীয়া কোভিড পৰিস্থিতিৰ পৰ্যালোচনা। কঠোৰভাৱে নীতি নিৰ্দেশনা বলবৎ কৰা আৰু প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ ব্যাপক ৰূপায়ণত গুৰুত্ব আৰোপ। অসমৰ পঞ্চায়তৰ প্ৰতিনিধিসকলে পাবলগীয়া পাৰিতোষিকৰ বকেয়া ধনৰ মুঠ 170 কোটি টকা মুকলি। আৰু ইউৰো কাপ ফুটবল প্ৰতিযোগিতাৰ ফাইনেলত আজি ইংলেণ্ড ইটালীৰ মুখামুখি। সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।